Hello friend, welcome to my YouTube channel. মই rzktutorial আপোনালোকে চাইছে আজিৰ টিউটোৰিয়েল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে মেট্ৰিক পৰীক্ষাৰ বিষয়ে। তো আজি 13 তাৰিখ 14 তাৰিখৰ পৰা মেট্ৰিক পৰীক্ষা মানে অহাকালি মেট্ৰিক পৰীক্ষা ৰাতিপুৱা 9টা বজাৰ পৰা। কিন্তু আজি এই ভিডিঅ'টো বনাই আছো কাৰণ এইটো ভিডিঅ' একচুয়ালি গণিত আৰু উচ্চ গণিত যিদিনা আছে সেই দুটা সাবজেক্টের কারণে এইটো ভিডিঅ' বনাইছো কাৰণ এই নোটিফিকেশনটো যে অলপ আগতহে দিছে ওয়েবসাইটত তাৰ পিছতহে আপোনালোকক এইটো কথা জনাই আছো। তো নতুন আপডেটখিনি দিছে যে গণিত আৰু উচ্চ গণিতের বিষয়ে দিছে যে আপোনালোকৰ যেটো এটা গ্ৰাফ পেপাৰ লাগে জ্যামিতি কৰোতে বা কিবা কাৰণত গ্ৰাফ পেপাৰ লাগে। তো এই গ্ৰাফ পেপাৰটো আপোনালোকে জেনারেল যেটো গ্ৰাফ পেপাৰ আছে সেইটো নহব কাৰণ সেবাৰ পৰা দি দিছে গ্ৰাফ পেপাৰ। সেইটো গ্ৰাফ পেপাৰ আপোনালোকে প্ৰিন্ট আউট কৰি ল'ব লাগিব, ডাউনলোড কৰি পেলাই সেইটো প্ৰিন্ট আউট কৰি লৈ যাব লাগিব। তো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব সেইটো প্ৰসেস মই এই ভিডিঅ'তে শিকাই দিম আৰু সেইটো ডাউনলোড কৰি পেলাই প্ৰিন্ট আউট কৰি তাৰ পিছত আপোনালোকে লগত লৈ যাব। যিদিনা আপোনালোকৰ গণিত আৰু উচ্চ গণিত আছে, গণিতটো সকলোৰে আছে আৰু উচ্চ গণিতটো সকলোৰে নাই, যিসকলৰ উচ্চ গণিত আছে তেওঁলোকও লৈ যাব লাগিব। তেওঁলোকক 3-4 পেজকৈ বেছিকৈ প্ৰিন্ট আউট কৰিব কাৰণ তেওঁলোকৰ দুটা গণিত, এটা সাধাৰণ গণিত আৰু এটা উচ্চ গণিত। তো আৰু এটা কথা উল্লেখ কৰি যে এইটো ভিডিঅ' যদি কোনোবা এজনে চাই আছে, যিজনে চাই আছে তেওঁলোকৰ ঘৰত যদি ক্যান্ডিডেট থাকে তেতিয়াহলে এই কামখিনি আপোনালোকে কৰি দিব সেই ছাত্ৰ-ছাত্ৰীৰ বাবে। আৰু এইটো ডাউনলোড কৰ পৰা কৰিব, তো ওপৰতে হোম পেজ ডাউনলোড অপচন আছে ওপৰত, সেই ডাউনলোডত ক্লিক কৰাৰ পিছত এনেকুৱা এটা লিষ্ট আহিব যে লিষ্ট অফ ডাউনলোডস। তাৰ পিছত ওপৰৰ যেটো আছে এই লেফট সাইডত সেই ডাউনলোডত ক্লিক কৰিব। তো মই ডাউনলোড ক্লিক কৰাৰ লগে লগে এনেকুৱা চাইছে। তো মই এইটো একবাৰ ডাউনলোড কৰিছিলো আৰু এবাৰ কৰিলো, দেখাই দি আছো যে গ্ৰাফ পেপাৰটো এনেকুৱা হ'ব। ওপৰত সেৱা বৰ্ডৰ এই থাম্বনেলটো সিল মাৰা থাকিব। তো এইটো আপোনালোকে যি কেইখন পেজ লাগে 2টা বা 3টা সেইখিনি আপোনালোকে প্ৰিন্ট আউট কৰি লৈ যাব পাৰিব। তো এইটো পেজ লৈ যাব কাৰণ এইটো বৰ্ডৰ পৰা দি দিছে। তো আপোনালোকে চাওক ডাউনলোড সিস্টেম আছে ওপরে যেটো 1 নম্বৰ যেটো আছে গ্রাফ শিট অফ Hslc or ASM examination 2019। তো আপোনালোকে ডাউনলোড কৰি প্ৰিন্ট আউট কৰিব। বা এইটো যদি আপোনালোকে যে নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে যদি বিচাৰি নাপায় তো মোৰ ভিডিঅ'ৰ ডেসক্ৰিপশনত লিংক দিয়া আছে আৰু সেই লিংকত ক্লিক কৰিলে ডাইৰেক্ট আপোনালোকে এই গ্ৰাফ পেপাৰটো পাব আৰু তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। নহলে মোৰ ফেসবুক পেজ আছে এটা rzktutorial নামৰ, সেই পেজটোত আগতেই মই এইটো এই গ্ৰাফ পেপাৰটো আপলোড কৰি থৈ দিছো। তো তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো ফ্ৰেন্ড ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শ্বেয়াৰ কৰি দিয়ক। থ্যাংক ইউ।